শিকাম তোমালোকক আগৰ ভিডিঅটো ৰিকাৰ লাগে মই শব্দ শিকাই থৈছিলো ভিডিঅটো আগৰটো নাই চাও যদি চাই লবা আৰু এইটো এই ভিডিঅটো ইয়াৰ পৰা চাবা তোমালোকে এতিয়া হা এ কি মাত্ৰা বলে সব খেল মেলা সবেৰা একাৰ লগা শব্দ কি কি মই তিনিটা লিখিছো তোমালোকে কেইটামান নিজে কিতাপৰ পৰা চাই পেলাই বহীত লিখি নিজে মুখস্থ কৰিবা খ সে এ কি মাত্ৰা খেল খেল ম সে কি মাত্ৰা মে ল সে কি মাত্ৰা ল সে কি মাত্ৰা লা মেলা স ব সে এ কি মাত্ৰা বে র সে কি মাত্ৰা রা সবেৰা তাৰপিছত চোৱা ও এ কি মাত্ৰা বোলে সব প সে ও এ কি মাত্ৰা পে র পে ভ সে কি মাত্ৰা ভ য সে কি মাত্ৰা ইয়া ভাইয়া ম সে ও এ কি মাত্ৰা মে দ সে কি মাত্ৰা দা ন মেদান তাৰপিছত উ কি মাত্ৰা বোলে সব ম সে উ কি মাত্ৰা র মোৰ ম সে উ কি মাত্ৰা ত র মোটৰ হ সে উ কি মাত্ৰা ল সে বড়ি কি মাত্ৰা লি বলি তাৰপিছত চোৱা ও কি মাত্ৰা বোলে সব চ সে ও কি মাত্ৰা চ ক সে আ কি মাত্ৰা কা চকা ল সে ও কি মাত্ৰা ল ক সে ই কি মাত্ৰা কি লকি ম সে ও কি মাত্ৰা ম স ম মৌচম তাৰপিছত অং অংটো তোমালোকে অং হাঞ্চ জংগল এই চিনটো দি দি দিলে উচ্চাৰণটো কি হয় নাকেৰে অং বুলি ক'ব লাগিব তাৰপিছত এই পুট চিনটো ইয়াত দিলে হাঞ্চ বুলি ক'ব লাগিব ইয়াৰ এইটো তোমালোকে কওঁতে স্পেলিং কৰোঁতে ক'বলৈ একো নাই দেই তেনেকৈ পঢ়ি গ'লে হ'ল ঠিক আছে এইখিনি চাবা তাৰপাছত মই তোমালোকক নেক্সট ভিডিঅ'ত বেলেগ পঢ়াম এইখিনি তোমালোকে নিজে কৰিবা বহি ঠিক আছে হ'ব দিয়া আজিলৈ।